কিমান দিনৰ পৰা নাই পানী নাই ছদিন হল পানী কেনেকুৱা ভাত কিমান কিনি খাব মানুহে দুখীয়া মানুহে আমিতো দুখীয়া আমিতো ধনী মানুহ নহয় দুবেলা নিদিয়ে দুদিন নিদিয়ে ঘোলা পানী একেবাৰে লেতেৰা পানী ইমান লেতেৰা পানী মিউনিচিপালিটিৰ পাইপটো কিহৰ কাৰণে উঠালে সেইটোতো মেইন আমাৰ দৰকাৰ এটা নহলে এটা দি চলিব পাৰি কিন্তু মিউনিচিপালিটিৰ পানী কত মিউনিচিপালিটিৰ পানী তো আমাৰ সুভাষ কলনীত নাই আসাম আৰবান ৱাটাৰ চাপ্লাই সেউজ বোৰ্ড ইয়াৰ মন্ত্ৰী কোন ইয়াৰ আমাৰ হেৰি এইটো কি আছিলে নামটো পাহৰি গৈছিলো মন্ত্ৰীৰ নাম পাহৰিলে ৰ'ব ৰ'ব নাই নাই পাহৰা নাই ঐ ডেকা এইফালে আমাৰ বিভাগৰ সেয়া ছাৰৰ নাম কি আছিলে পাহৰি গ'ল আমাৰ মন্ত্ৰীৰ নাম ডিপাৰ্টমেণ্টটো আপোনালোকৰ ইয়াতে মন্ত্ৰী মহোদয় অন্তৰ্গত মই বুজি পালো কিন্তু এই মানুহখিনি যে পানী পোৱা নাই কিমান দিন পোৱা নাই পানী আপোনাৰ আজি চাৰিদিন হ'ল আমি কিন্তু লাগি আছো মানে আমাৰ প্ৰথমতে ষ্টাৰ্টাৰটো বেয়া হ'ল ষ্টাৰ্টাৰটো বেয়া হোৱাৰ লগে লগে আমি মিউনিচিপালিটিক জনালোঁ তেখেতসকলৰ লগতে গোটেই মানে টকা পইচা লেনা দেনা তেখেতসকলৰ তাতে গোটেইখিনি হয় তেখেতসকলক আমি জনালোঁ জনোৱাৰ পিছত তাত তেওঁলোকে আমাক এটা ষ্টাৰ্টাৰ আনি দিলে আমি ষ্টাৰ্টাৰটো মানে ঠিক ঠাক কৰি ল'লোঁ কৰাৰ পিছত আমি যেতিয়া ষ্টাৰ্টাৰটো টেষ্ট কৰিলোঁ গোটেই পানীটো চলাবলৈ লোৱাৰ লগে লগে আমাৰ চামাৰ্চিবল যিটো আছিলে চামাৰ্চিবলটো তাৰমানে তাত চৌ নেদেখুওৱা হ'ল কাটাটো মানে আপোনাৰ বাঢ়ি গুচি গ'ল গৰম হ'ল গৰম হোৱাৰ কাৰণে আমি আকৌ তেখেতসকলক আমি জনালোঁ বিশেষকৈ আমাৰ ৰণচলী আছে আমাৰ গগৈ আছে তেখেতসকলকো খুব মানে তেওঁলোকে খৰখেদাকৈ তেওঁলোকে কালিৰ ভিতৰত এটা তাৰমানে তেওঁলোকে আনি দিলে সেইটো কালি আমি ফিটিং কৰিলোঁ কিন্তু পানী পাব কেতিয়া মানুহে পানী মানে আপোনাৰ আজি আমি ফিটিং কৰিছোঁ আজি হয়তো পিছবেলালৈ পানী পাব পাব পাৰে পাব পাৰে পাব পাৰে কনফাৰ্ম নে কনফাৰ্ম বুলিয়ে এতিয়া ভাবিছোঁ কিন্তু কালি আমি আচলতে আমি কালিয়ে পানী দিব পাৰিলোঁহেঁতেন কিন্তু আমাৰ কাৰেণ্টৰ মানে হেৰিয়াৰ কাৰণে আমাৰ পানীটো দিবলৈ অলপ কিমান দিন ধৰি পানী পোৱা নাইকিয়া মানুহে আজিৰ সৈতে চাৰিদিন হ'ল চাৰিদিন হ'ল হয় ছদিন বুলি কৈছে আজি শুকুৰবাৰ বুধবাৰ মঙলবাৰ মঙলবাৰ পাইছে তাৰপৰা এতিয়া মই কালি আচলতে পানীটো পালেহেঁতেন কিন্তু কথা হ'ল কি কাৰেণ্টৰ আপোনাৰ 11টামান বজাৰ পৰা কাৰেণ্টটো 1:30টামান বজালৈকে কাটি দিলে কটাৰ কাৰণে আমি পানীটো তেতিয়া আমি চাব নোৱাৰিলোঁ নহ'লে তেতিয়া আমি যদি এইটো মটৰ ঠিক ঠাক কৰাৰ পিছত যদি কিবা অসুবিধা হ'লহেঁতেন হোৱাৰ পিছত আমি পানীটো দিব পাৰিলোঁহেঁতেন আচ্ছা এই প্ৰজেক্টটো নতুনকৈ বহাইছিলে প্ৰজেক্টটো নতুনকৈ বহাইছিল তাৰপিছত সমস্যা হয় মটৰ নতুনকৈ বহাইছিলে মটৰ নতুনকৈ বহাইছিল সেই মটৰে সমস্যা দিছে মটৰৰ সমস্যা ডেৰ বছৰমান হৈছে হয়নে ডেৰ বছৰতে সমস্যা ওলালে মটৰটো কিবা চাগে কম পাৱাৰ বহালে চাগে সেইটো এতিয়া ধৰক মই নাজানিম আৰু আপোনালোকৰ মতে লাগিছে নে কম পাৱাৰ যেন তেনেকুৱা অনুভৱ হয় এইটো এতিয়া নাজানোতো আৰু এতিয়া কিমান আছে উপভোক্তা ইয়াত প্ৰায় 750 হ'ব আমাৰ 800 আছিলে কিন্তু আমাৰ ডিছকানেকশ্যন কৰা হৈছে বহুত আপোনাৰ নামটো কি শৰৎ কুমাৰ তামলী